তেওঁলোকে মাক মা আমাৰ বাবাৰ ক'ৰবাত যদি স্বাস্থ্য পৰীক্ষা কৰিব ওলাই লৈ যোৱা যায় বা ক'ৰবাত যদি লৈ যোৱা যায় তেওঁলোকে সদায় মানে ভয় খায়। আমাৰ বাৰ ওচৰত লৈ গৈ আছে নেকি, কান্দা কাটি চাৰ্ক কৰি দিয়ে, আৰম্ভ কৰি দিয়ে। আমাৰ বাৰ কথা শুনিলেই বহুত ভয় খায়, তেওঁলোকে যাব নোখোজে একদম। দুগৰাকীতো কৈছেই অলৰেডি যে তেখেতসকলৰ লগত বিভিন্ন ধৰণৰ শাৰীৰিক, মানসিক আৰু যৌন অত্যাচাৰ চলোৱা হৈছিলে। মাক বাপেকৰ নামটো লৈছে, তেওঁলোকতো জড়িত আছে। ঘাঁহবোৰ শুকাইছে অকণমান, ঘাঁহবোৰ আগতকৈ শুকাইছে বহুতখিনি, কিন্তু ঘাঁহ এতিয়া চাওক, কিন্তু ল'ৰা ছোৱালী দেখি থাকিলেও অকণমান ভয় খায় ন, কাৰণ ঘাঁহবোৰ বিৰাট ডাঙৰ ডাঙৰ ঘাঁহ, এইবিলাক সৰু চিগাৰেট জ্বলাই দিয়া ঘাঁহ নহয়। এইটো ইলিগেল এডপশ্যন, বেচা কিনা ব্যৱসায়। চাওক বৈঠকটো বেচিকেলি আজি মানে যিহেতু মোক শিশু কল্যাণ সমিতিয়ে ছাপৰ্ট পাৰ্চন হিচাপে নিযুক্তি দিছে, সেইকাৰণে যিখিনি তেওঁলোকৰ ষ্টেটমেণ্ট দুগৰাকীৰ যেনেকুৱা ষ্টেটমেণ্টৰ কেনেধৰণে লোৱা হ'ব তাৰ মানে এটা আজি এটা মানে মানচিত্ৰ তৈয়াৰ কৰা হৈছে। কাৰণ শিশু দুগৰাকী আপোনালোকে জানে যে তেওঁলোকে মানসিকভাৱে অতি দুৰ্বল হৈ আছে এতিয়া, আৰু সেইবাবে এতিয়া পুলিচৰ ইণ্টাৰভিউৰ সময়ত তেওঁলোকে যাতে কোনো ধৰণৰ মানসিক হেঁচাৰ সন্মুখীন হ'ব লগা নহয়, যাতে আৰামদায়কভাৱে তেওঁলোকে ষ্টেটমেণ্টখিনি ভালকৈ দিব পাৰে। কাৰণ কি হয় চাওক, এতিয়া আমি এটা প্ৰশ্ন সুধিব পাৰোঁ, কিন্তু তাৰ মানে যিটো প্ৰভাৱ, যিহেতু শিশু দুগৰাকী বহুদিন ধৰি নিৰ্যাতনৰ বলি হৈ আছিলে, তেওঁলোকৰ এটা মানসিক প্ৰভাৱটো অকণমান নেতিবাচক হ'ব পাৰে, এটা প্ৰশ্ন ফটকৈ সুধি দিলে যিটো আমি দেখা নাপাওঁ হয়তো, কিন্তু তেওঁলোকৰ মনত সেই হেঁচাটো পৰিব পাৰে। চ' সেইবাবে আমি যে এটা ব্ৰিফিং এটা ডিছকাশ্যন কৰিব গৈছিলোঁ, যাতে তেওঁলোকৰ যোনটো ইণ্টাৰভিউ যেতিয়া হ'ব, এতিয়া পুলিচৰ 161 আৰু 164 ষ্টেটমেণ্ট যেতিয়া লোৱা হ'ব, মেজিষ্ট্ৰেটৰ 164টো হ'ব, সেই সময়ত যাতে একদম এটা কি কয় এইটো খুব স্পৰ্শকাতৰভাৱে মানে এটা চেঞ্চিটিভভাৱে যাতে ইণ্টাৰভিউটো ল'ব পৰা যায়, তাৰ প্লেনিংটো চলি আছিলে আজি বেচিকেলি। চ' সেইকাৰণে আজি বৈঠকটো হ'ল, আৰু আগলৈ কিমান চাৰ্জশ্বীটৰ অকণমান ডিছকাশ্যন হৈছে, অকণমান তদন্তৰ প্ৰক্ৰিয়াবোৰ ডিছকাশ্যন হৈছে, যিখিনি সেইখিনি ডিছকাছ কৰিলোঁ। কিন্তু বিশেষকৈ শিশুগৰ দুগৰাকী কেনেকৈ 161 দিব, কেনেকৈ 164 দিব, সেই তদন্তৰ সময় কিমান লাগিব, বিচাৰ প্ৰক্ৰিয়াত কি কি বস্তু আমি ধ্যান ৰাখিব লাগে, বেইলৰ এপ্লিকেশ্যনৰ সময় কি কি বস্তু ধ্যান ৰাখিব লাগে, কাৰণ আমিও আমাৰ ফালৰ পৰা উকিল তৈয়াৰ এটা পেনেল তৈয়াৰ কৰিম, গতিকে তেওঁলোকক যাতে আইনীভাৱে যিখিনি তেওঁলোকক শিশু দুগৰাকী সহযোগিতা লাগে সেইখিনি যাতে তেওঁলোকে সময়মতে পাবলৈ সক্ষম হয়। শিশুগৰাকী দুগৰাকীয়ে কিন্তু বহুখিনি কথা কৈছে ইতিমধ্যে, যে তেওঁলোকৰ লগত শাৰীৰিক মানসিকটো আছে, কিন্তু যৌন অপৰাধৰ কথাও কৈছে, যোনটো মানে ৱালিলুল আৰু সংগীতাই কৰিছে বুলি এতিয়া প্ৰিলিমিনেৰী আমি গম পাইছোঁ। হয়, দুগৰাকীতো কৈছেই অলৰেডি যে তেখেতসকলৰ লগত বিভিন্ন ধৰণৰ শাৰীৰিক, মানসিক আৰু যৌন অত্যাচাৰ চলোৱা হৈছিলে। মাক বাপেকৰ নামটো লৈছে, তেওঁলোকতো জড়িত আছে, ৱালিলুল আৰু সংগীতা জড়িত আছে এই কেছটোত, এইটো কোনো মানে এইটো হয়তো এতিয়া ওলাই পৰিব, আপোনালোকে গম পাব কেইদিনমানৰ ভিতৰত, কাৰণ এনেও ফটোখিনি চাগে দেখিছেই যোনটো অৱস্থা, সেইটোতো আৰু এইটো বাচ্চাই নিজেও স্বীকাৰ কৰিছে এইটো হৈছে, আৰু এইটো ইনভেষ্টিগেশ্যনটো ওলাই পৰিব যে এইটো হৈছে। চাওক এতিয়াতো হাঁহি ধেমালি ফূৰ্তি কৰি আছে, কাৰণ এতিয়া মই সদায় গৈ পেলাই লগ পাই আছোঁ, তেওঁলোকে খেলা ধূলা কৰি আছে, হাইপাৰ এক্টিভ মানে। কিন্তু চাওক এতিয়া হাঁহি থাকিলে, শিশু দুগৰাকীতো হাঁহিত ঘৰত থাকোঁতে হাঁহি আছিলে, কিন্তু তেওঁলোকৰ যি শৰীৰৰ আঘাতৰ যোনটো মানে কি কয় এইটো যোনটো ছিৰিয়াছনেছ, সেইটো তেওঁলোকে হয়তো বুজিয়ে পোৱা নাছিলে, কিন্তু মানসিকভাৱে অতি দুৰ্বল হৈ আছে, বিশেষকৈ ল'ৰা শিশুগৰাকী, তেওঁ অকণমান কথা পাতি থাকোঁতে অকণমান অন্যমনস্ক হৈ যায়, কাৰণ দুগৰাকীৰ ওপৰত ইমান দিন ধৰি পেলাই ইমান জঘন্য যোনটো অপৰাধ হৈ আছিলে, সেইটোতো তেওঁলোকৰ মানসিক যোনটো স্থিতি অতি দুৰ্বল, অতি কোমল এতিয়া, সেইকাৰণে তেওঁলোকৰ লগত আমিও মানে কথা পাতোঁতে অকণমান সাৱধানতা অৱলম্বন কৰিব লাগে, যাতে কোনো ধৰণে আমি এনেকুৱা এটা কথা কৈ নিদিওঁ য'ত তেওঁলোকৰ আৰু মানসিক হেঁচা পৰি যাব। চ' এতিয়া স্থিতি খুবেই দুৰ্বল, কিন্তু আশা কৰিছোঁ যাতে এতিয়া কাউন্সেলিং যেতিয়া আমি যোগান ধৰিছোঁৱেই ইতিমধ্যে, জিলা শিশু সুৰক্ষা গোটে কাউন্সিলৰ ঠিক কৰিছে, আমি যুটীয়াভাৱে ডিছকাছ কৰিছোঁ, চ' এতিয়া কাউন্সেলিং পোৱাৰ পিছত তেওঁলোকে অকণমান মানে তেতিয়া পুনৰ সংস্থাপনৰ দিশত মানে তেওঁলোকে আগবাঢ়ি যাব পাৰে। ঘাঁহবোৰ শুকাইছে অকণমান, ঘাঁহবোৰ আগতকৈ শুকাইছে বহুতখিনি, কিন্তু ঘাঁহ এতিয়া চাওক, কিন্তু ল'ৰা ছোৱালী দেখি থাকিলেও অকণমান ভয় খায় ন, কাৰণ ঘাঁহবোৰ বিৰাট ডাঙৰ ডাঙৰ ঘাঁহ, এইবিলাক সৰু চিগাৰেট জ্বলাই দিয়া ঘাঁহ নহয়, এইবিলাক
চক এতিয়ালৈকেতো পুলিচকো হয়তো তেখেতসকলে কৈছেই যে আব্বা আম্মাইটো কৰিছে বুলিতো আগতেই কৈছে, তেওঁলোক জড়িত বুলিতো জানাই, এইটো কথা কোনো নাই, এইটো জানেই তেওঁলোক জড়িত হৈ আছে বুলি। কিন্তু এতিয়া হয়তো আগলৈ ক'ব আৰুখিনি আৰু কিছুমান কথা, কিন্তু এইটো এইটো খাটাং যে মানে এই চিকিৎসক দম্পতি জড়িত আৰু তেওঁলোকৰ ৰোল আছে আৰু তেওঁলোকে শুনিছোঁ এইটো মোক কৈছে এটলিষ্ট, মই বাকী চাওক এতিয়া বৰ্তমান তেওঁলোকতো থাকিব শিশুগৃহত থাকিব, তাৰপিছত যেতিয়া চাৰ্জশ্বীটখন ফাইল হ'ব, চাৰ্জশ্বীটৰ পিছত যোনটো বিচাৰ প্ৰক্ৰিয়াখনটো আৰম্ভ হ'ব, চ' বিচাৰ প্ৰক্ৰিয়াত শিশুসকলে এভিডেন্স দিব লাগে কোৰ্টত গৈ পেলাই, তেওঁলোকে সেইটো দিব, এভিডেন্সটো দিয়াৰ পিছত আমি ভাবিছোঁ যে শিশু কল্যাণ সমিতিৰ যোগেদি তেওঁলোকক এডপশ্যনৰ কাৰণে মুক্ত ঘোষণা কৰিব লাগে আৰু তাৰপিছত হয়তো কেইমাহমানৰ পিছত তেওঁলোকে এটা এখন ভাল মৰমীয়াল পৰিয়াল পাব পাৰিব, তো তেখেতসকলে সাধাৰণ এটা মানে শৈশৱ অতিবাহিত কৰিব পাৰিব। চাওক গম পাইছোঁ কিছুমান কথা, এইটো তদন্তৰ যিহেতু এটা আঁৰত আছে আমি ক'ব নোখোজোঁ ৰাজহুৱাভাৱে, কিন্তু এইটো ইলিগেল এডপশ্যন বুলি জানোৱে, পিছত হয়তো আৰক্ষী আৰু আয়ুক্ত নিজে আহি ক'ব আপোনালোকৰ সন্মুখত, কিন্তু হয় এইটো ইলিগেল এডপশ্যন, বেচা কিনা ব্যৱসায় চক মিডিয়েটৰ আয়ো খুব ভাল আছে, ইনভেষ্টিগেটিং অফিচাৰ নন্দিনী কাকতি আছে, তেখেতে খুব ট্ৰেইনড অফিচাৰ, তেখেতে পাৰিব কৰিবলৈ। যেতিয়া 161টো যদি যেতিয়া জবানবন্দী ল'ব তেতিয়াহ'লে মইতো থাকিব লাগিবই, লগতে কাউঞ্চিলাৰগৰাকীও থাকিব আৰু মেজিষ্ট্ৰেটৰ যেতিয়া ষ্টেটমেণ্ট ল'ব সন্মুখত তেতিয়াও মই থাকিম আৰু লগতে কাউঞ্চিলাৰগৰাকী থাকিব, যাতে মানে তেওঁ যদি কিবা প্ৰশ্ন যদি নাৰ্ভাছনেছ কৰে বা মানসিক এটা হেঁচা পেলায় লগে লগ কাউঞ্চিলাৰো আমি মানে আহি পেলাই সেইটো বন্ধ ষ্টপ কৰাই দিব পাৰোঁ। আজি মিটিংখন আছিলে বিশেষকৈ যিহেতু মই ছাপৰ্ট পাৰ্চন শিশুগৰাকীৰ পক্সো এক্টৰ আণ্ডাৰত, কেনেকৈ প্ৰচেছটো আগবঢ়াব লাগিব তাৰ ডিছকাশ্যনটো, কাৰণ যাতে মানে প্ৰচেছটো এনেকুৱা হয় যাতে কোনো সময়ত শিশুগৰাকীৰ যাতে মানসিক স্থিতিত কোনো হানি হ'ব নালাগে দুগৰাকী শিশুৰ, কাৰণ পুলিচে নৰ্মেলি কুৱেশ্যন কিছুমান সুধিব পাৰে যি এটা এটা মানসিক এটা হেঁচা পেলাই দিব পাৰে ন, চ' কেনেকৈ কৰিম আমি অতি সংবেদনশীলভাৱে কেনেকৈ প্ৰচেছটো আগবঢ়োৱা হ'ব তাৰ মানচিত্ৰখন আজি তৈয়াৰ কৰা হৈছে আৰু কিমান দিনৰ ভিতৰত হ'ব সেইবিলাক অকণ ডিছকাশ্যন কৰা হৈছে। আৰক্ষীয়ে ভাল কাম কৰি আছে, তদন্তৰ প্ৰক্ৰিয়া আগবঢ়াই লৈ গৈ আছে, খালি এতিয়া শিশুসকলক যাতে আমি সুৰক্ষিত ৰাখিব পাৰোঁ আৰু তেওঁলোকৰ যিমান প্ৰচেছ দীঘলীয়া প্ৰচেছ হ'বতো এইটো প্ৰত্যেকটো প্ৰচেছত মানে কেনেকৈ তেওঁলোকৰ অধিকাৰ তেওঁলোকৰ হিত কেনেকৈ আমি ৰক্ষা কৰিব পাৰোঁ যুটীয়াভাৱে তাৰ আজি ডিছকাশ্যনটো নিবিচাৰে নিবিচাৰে তেওঁলোকে মাক আমাৰ বাবাৰ ক'ৰবাত যদি স্বাস্থ্য পৰীক্ষা কৰিব ওলাই লৈ যোৱা যায় বা ক'ৰবাত যদি লৈ যোৱা যায় তেওঁলোকে সদায় মানে ভয় খায় আমাৰ বাৰ ওচৰত লৈ গৈ আছে নেকি, কাণ্ডা কাটি চাৰ্ক কৰি দিয়ে আৰম্ভ কৰি দিয়ে তাৰমানে সেই কি কয় এইটো গুহা নাই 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 নাযাওঁ নাযাওঁ একদম মানে আম্মা আব্বাৰ কথা শুনিলেই বহুত ভয় খায় তেওঁলোকে যাব নোখোজে একদম, তেওঁলোকে যিহেতু শিশুগৃহত একদম খেলি ধূলি মৰম চব পাই আছে, খোৱা পাই আছে ভালকৈ সময়ত, যি স্বাস্থ্য সেৱাৰ কাৰণে যিখিনি বস্তুলৈকে পাই আছে এইটো হয়তো তেওঁলোকে কেতিয়াও পোৱা নাই লাইফত, সেইকাৰণে অকণমান ওলাই লৈ যাব চেষ্টা কৰিলেই মানে তেওঁলোকে একদম চিঞৰ বাখৰ লগাই দিয়ে যে নাযাওঁ, ভাবে ঘৰলৈ লৈ যাম নেকি আকৌ দি দিম নেকি, চ' সেইকাৰণে আমি আমি বুজাওঁ আৰু যে নাই ঘৰলৈ লৈ নাযাওঁ, তোমাক ইয়াতে থাকিবা ভালকৈ থাকিবা, এটা মৰমৰ পৰিৱেশত তোমাকে ডাঙৰ দীঘল হ'ব পাৰিবা।